ৰিচা কিচেন লাই স্বাগতম আকা কৰো সকলোৱে ভালে আছে আজি মই ৰেচিপিটো হল তিতাকৰলা ফ্ৰাই মই কেনেকৈ বনাইছোঁ আপোনাক দেখাই দিম এই তিতাকৰলা ফ্ৰাইটো বনাইছোঁ একদম সফট হৈছে সব ভিতৰত চা কিমান ধুনীয়া মছলা কোনো অসুবিধা নাই সূতা দিয়াৰ কাৰণে সূতা মই এনেকৈ খোৱাৰ সময়ত এনেদৰে ওলাই পেলাই দিলে হওক সব কিমান ধুনীয়াকৈ ওলাই গ'ল সূতাটো এনেদৰে আপোনালোকে মোৰ ভিডিঅ'টো ভালদৰে চাই থাকক তিতাকেরলা ফ্রাই করবর কারণে মানে এতে 500 গ্রাম তিতাকেরলা ললো এতিয়া মানে তিতাকেরলা এইখিন ইয়ালেকে ডেটাখিনি ইয়ালেকে কাটি লম ভালদরে কাটি মই ভিতর গুটিখিনি উলাই লম উলাই আকৌ দেখাম আপনাদের তিতাকেরলার উপরের বাকলিখিনি মই উঠাই দিল উঠাই সব ভিতর এই অঙ্কখিনি উলাই দিল ভিতর গুটিবিল সব উঠাই উলাই দিল মানে এটা চামুচেরে উলাইছো এনেদরে একদম ইজি উলা চামুচেৰে মই এনেদৰে ওলাই দিলোঁ গুটিখিনি তিতাকেৰলাৰ ভিতৰৰ পৰা বহুতখিনি গুটি ওলাইছে হ'লেও গুটি ঢাক কোমল নহয় সেইকাৰণে মই এইবিলাক নিদিওঁ আৰু আমাৰ এইফালে কাৰণো নাই বতৰ খুব বেয়া নহ'লে কাৰেণ্ট থাকিলে মিক্সি কৰি দিলোঁ হয় সেইকাৰণে গুটিবিলাক নিদিওঁ মই ইয়াতে এইখিনি ওপৰৰ অংশখিনি বাকলিখিনি এইখিনি মই দিম ইয়াতে দি দি আছোঁ আধা চামুচ নিমখ আৰু আধা চামুচ হালধি মই একলগত এইখিনি মিক্স কৰি আধা ঘণ্টামান থৈ দিম ইয়াৰ পৰা তিতা পানীখিনি ওলাই যাব এইফালে মই গেছত এটা কেৰাহী বহাইছোঁ কেৰাহীত পানী দিছোঁ পানী গৰম হৈ গ'ল এতিয়া মই তিতাকেৰেলাকেইটা অলপ বইল কৰি লওঁ পানীত এতিয়া দি দি আছোঁ এক চামুচ নিমখ এতিয়া 10 মিনিটমান ঢাকি ৰাখিম আহিলোঁ 10 মিনিট পিছত দহ মিনিট পিছত মই আহিলোঁ সব সিজি গ'ল এতিয়া মই এইখিনি নমাই দিম নমাই ঠাণ্ডা কৰি লওঁ তিতাকেৰেলাখিনি ঠাণ্ডা পাব দিছোঁ এইফালে মই এইখিনি নিমখ দিটো আগতে থৈ দিছিলোঁ এতিয়া সব ইয়াৰ পৰা পানী ওলাইছে সব এনেদৰে পানী পেলাই মানে নিমখৰ তিতাকেৰেলা তিতা পানীখিনি মই এনেদৰে পেলাই লওঁ তিতাও নালাগে খাইও ভাল লাগিব এনেদৰে পেলাই ল'ম চাওক কেৰেলাৰ পৰা কিমানখিনি পানী ওলাইছে এইফালে চাওক কিমান ধুনীয়াকৈ চিপি লৈছোঁ এইফালে মই গেছত এটা কেৰাহী বহাইছোঁ কেৰাহীত দি দি আছোঁ সৰিয়হৰ তেল দিলোঁ কেইটামান ক'লা জিৰা এটা পিঁয়াজ এটা নহৰু কাটি দি দিলোঁ সেইখিনি মই এতিয়া ভাজি ল'ম ভাজি দিলোঁ হালধি কাশ্মীৰী জলকীয়া আধা চামুচ জিৰা আধা চামুচ নিমখ মছলাখিনি অলপ ভাজি লওঁ তিতাকেৰেলাখিনি এইখিনি অলপ ভাজি লওঁ এতিয়া মই আগতীয়াকৈ এটা কণী গ্ৰেট কৰি থৈছিলোঁ কণীও দি দিওঁ এতিয়া এইখিনি মই ভাজি লওঁ চব মছলাখিনি ভজা হৈছে কিমান ধুনীয়াকৈ ভজা হৈছে এতিয়া মই নমাই দিম এইখিনি মছলাখিনি নমাই দিলোঁ এটা প্লেটত চব কিমান ধুনীয়া হৈছে মছলা বহুত ধুনীয়া হৈছে এইফালে মই তিতাকেৰেলাখিনিও ঠাণ্ডা কৰি ল'লোঁ একদম পূৰা ঠাণ্ডা কৰি চব কিমান একদম চফ্ট হৈছে এতিয়া মই এটা তিতাকেৰেলা ল'ম আৰু ইয়াৰ পৰা চামুচ দি এনেদৰে মছলা লৈ মই ভিতৰত সোমাই দিম তাত ভৰাই দিলোঁ সেইটো এনেকৈ মুখখন লগাই থৈ দিলোঁ এতিয়া মই আৰু এটা ল'ম আৰু এটাৰ ভিতৰত এনেদৰে মই চবকেইটাৰ ভিতৰতে ভৰাই দিম চব গোটেইকেইটাৰ ভিতৰত মই মছলা লগাই দিছোঁ কিমান ধুনীয়া দেখা যায় এনেদৰে নতুন নতুন বস্তু বনালে বনায়ো ভাল লাগে মই এনেকুৱা এটা সূতা ল'লোঁ সূতা দি মই অলপ বান্ধি ল'ম এনেকুৱা নহ'লে মছলাখিনি ওলাই যাব পাৰে এনেদৰে বান্ধি ল'ম গোটেইখিনিত মই সূতা দি বান্ধি ল'লোঁ চব কেনেদৰে বান্ধিছোঁ যে যাতে মছলাখিনি ওলাব নোৱাৰে সেইকাৰণে বান্ধি ল'লোঁ এইফালে মই গেছতে এটা পেন বহাইছিলোঁ পেনত তেল দি থৈছিলোঁ সৰিয়হৰ তেল তেল গৰম হৈ গ'ল এতিয়া দি দি আছোঁ এটা এটাকৈ
जैसा फ्लेम तो मैं नॉर्मल रखी तो मैं चारिता दिल चारिता भाजी मैं बाकी कटो भाजी এইখিনি ভজা হৈ গ'ল। মই এইখিনি দুই তিনবাৰকৈ এনেদৰে ওলট পলট কৰি দিলোঁ। ওলট পলট কৰি মই চাৰিওফালে ভালদৰে ভাজি ল'লোঁ। এতিয়া মই এইখিনি নমাই দিম। এইখিনি নমাই দিলোঁ। এতিয়া মই বাকীকেইটা দি দি আছোঁ। ঠিক তেনেদৰে মই এইকেইটাও ভাজি ল'ম। বাকীকেইটা এইখিনি তিতাকেৰেলা ফ্ৰাই মই ভাজি নমাই দিলোঁ। ফ্ৰাই কৰি চাওক কিমান ধুনীয়া দেখা যায়। নিশ্চয় মোৰ ৰেচিপিটো ভাল লাগিছে। যদি ভাল লাগে লাইক শেয়ার কমেন্ট করব। প্লিজ এটা সাবস্ক্রাইব করে কাখত থাকা বেল আইকনটো প্রেস করে দিব। আজি মোৰ ৰেচিপি এইখিনি। আকৌ আশা আছে কাইলৈ আৰু এটা নতুন ভিডিও লৈ আহিম। থ্যাংক ইউ।